হিন্দু আৰু মুছলিম আমি এক, ধৰ্ম বেলেগ যদিও তেজৰ ৰং একেই, দেখিবলৈ একেই। আজিও জীয়াই আছে হিন্দু মুছলমানৰ মাজত ভাতৃত্ববোধ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পবিত্ৰ জন্মস্থান আলিপুখুৰী পাতেকিবৰী 1960 চনতেই স্বৰ্গীয় পীতাম্বৰ দেৱগোস্বামীয়ে স্থাপন কৰা এই সত্ৰখনে আজিও জীয়াই ৰাখিছে হিন্দু মুছলমানৰ মাজত ভাতৃত্ববোধ। চাৰিওফালে মুছলমান জনবসতি অঞ্চল যদিও সত্ৰখনৰ সকলো প্ৰকাৰৰ চোৱা চিতাৰ দায়িত্ব গ্ৰহণ কৰি আহিছে মুছলমান সম্প্ৰদায়ৰ লোকে। 1960 চনতেই স্থাপন হোৱা এই সত্ৰখন প্ৰচাৰৰ অভাৱত ভকত বৈষ্ণৱসকলৰ মাজত সমাগম কম দেখা গৈছিল যদিও বৰ্তমান সময়ত ভকত বৈষ্ণৱসকলৰ সমাগম যথেষ্ট হোৱা পৰিলক্ষিত হৈছে। প্ৰথমে কাৰ্মিকৰক এই পৰিচালনা সমিতিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। গুৰুজনাৰ এই পবিত্ৰ জন্মস্থান শ্ৰী চাৰিদুই পাতেগুৰি সত্ৰত মই সম্পাদক হিচাপে থাকি আপোনালোকৰ ওচৰত যিখিনি মই গুৰুজনাৰ জন্মৰ বিষয়ে জানো তাকে উল্লেখ কৰিছোঁ। গতিকে আপোনালোকে সেইখিনিকে ল'ব বুলি মই ভাবোঁ যে গুৰুজনাই এই আলিপুখুৰীতেই জন্মগ্ৰহণ কৰিছিল। বৰ্তমানেও এই থানখন বহু পিছত ওলোৱাৰ কাৰণে আমি চিনাকি দিব পৰা নাছিল। গতিকে ব্ৰিটিছ চৰকাৰৰ দিনত 2023 চনৰ আগৰ পৰাই লাগি এই থানখন আমাৰ এই স্থানীয় মুছলমান আপোনাৰ ছেকেণ্ডৰ আলি তেখেতে এই থানখনৰ এই জংঘলৰ মাজত পোহৰ দেখা পাই ব্ৰিটিছ চৰকাৰক কোৱাত ব্ৰিটিছ চৰকাৰে 14টা হাতীৰে ৰায়চাহাব ভূধৰ্মৰ কাকতি সৌজন্যত হাবি কাটি যিখিনি গুৰুজনাৰ বস্তু আছে সেই বস্তুখিনি আৱিষ্কাৰ কৰিলে। আৰু তেতিয়াৰ পৰা এই গুৰুজনাৰ পবিত্ৰ জন্মস্থান বুলি সকলোৱে জনাজাত। যদিও এই মৰিয়াবাৰী অঞ্চলৰ ভিতৰত মুছলমানসকলৰ মাজত আছে এই থানখন তেওঁলোকৰে ৰক্ষণাবেক্ষণ দি আছে। কোনোদিন ইয়াত কোনো বেয়া কাম কৰিবলৈ অহা নাই। গতিকে তেখেতসকলো আমাৰ মিয়া হিচাপে নহয় মুছলমান হিচাপে নহয় আমাৰ অসমীয়া হিচাপে আমি পাইছোঁ। আজি ময়ো 11 বছৰ ইয়াত আহিছোঁ। 11 বছৰৰ ভিতৰতো মই গম পাইছোঁ তেওঁলোকে এই থানখনৰ প্ৰতি মোহ আছে। তেখেতলোকে ৰক্ষণাবেক্ষণ দিয়ে, ভকতৰ খোৱা বোৱাত যোগান ধৰে। যিহেতু চৰকাৰত ইমান দান দক্ষিণা নাছিলে, বৰ্তমান অসম দৰ্শনৰ জৰিয়তে থানখন অতি সুন্দৰ কৰি তুলিছে। গতিকে আমি ভাবোঁ চৰকাৰে আগলৈকো এই থানখন গুৰুজনাৰ এই পবিত্ৰ স্থানখন পৃথিৱী তথা ভাৰতবৰ্ষ তথা অসমৰ মানুহৰ মাজত আমাৰ গৌৰৱ কঢ়িয়াই আনিব পাৰে তাৰ বাবে মই অনুৰোধ জনাইছোঁ। মৈৰাবাৰীৰ পৰা মুছাহিদুল ইছলাম, নিউজ ডেস্ক, টাইম 8।